What is jamina? Jamina হৈছে এটা কম দামী সিগারেট যাক সকলোৱে কিনি খাব পাৰে বৰ সস্তা বৰ সস্তা ছাৰ What is তাজমহল? আমাৰ ঘৰত কোৱা চাহপাতৰ বাগান ছাৰ ঐ গৰু তই এইবোৰ ক'ত শিকিলি ভাৰতীয় ৰাষ্ট্ৰীয় সম্পদবোৰৰ নাম তই ধ্বংস কৰি দিছ কাইলৈ পৰা যদি স্কুললৈ আহিব খোজ বাপেৰ ছিগনেচাৰ লৈ আহিবি পাহৰি নাযাবি বাপেৰ ছিগনেচাৰ আনিবলৈ হ'ব ছাৰ ঐ মূৰ্খ তোৰ ইমান সাহস হ'লনে তই স্কুললৈ মদৰ বটল লৈ আহিছ মই কৈছো আপোনাৰ লৈ আহিছো আপোনাৰ কথা মানি ছিগনেচাৰটো আকৌ দেউতাই ভুল কৰিলো নেকি ছাৰ